নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ দুই এপিপিডি সদস্যক লৈ অসম আৰক্ষী তদন্ত অব্যাহত অসম আৰক্ষী তদন্তত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য 2022 চনত ত্ৰিপুৰা সীমান্তৰে নেপালত প্ৰৱেশ কৰিছিল বাহাৰ আৰু ৰাছেলে দক্ষিণ পূব এছিয়াত সাংগঠনিক ভেটি শক্তিশালী কৰাৰ লক্ষ্য আছিল দুই সন্ত্ৰাসবাদী একেজন এটা খলিল মিয়াৰ তত্বাৱধানত ভাৰতলৈ আহিছিল দুয়ো নেপালত খলিল মিয়াক লগ ধৰিছিল দুই সন্ত্ৰাসবাদীয়ে বেংগালুৰু আৰু নগাঁৱৰ চামগুৰিৰ পৰা সংগ্ৰহ কৰিছিল ভুৱা আধাৰ কাৰ্ড আৰু পান কাৰ্ড আৰক্ষীয়ে জব্দ কৰিছে তিনিটাকৈ মোবাইল ফোন সহ 11খন চিম কাৰ্ড আল কায়দাৰ বাণী সম্বলিত পুস্তিকাৰ টোপোলাও জব্দ কৰিছে দুটা সন্ত্ৰাসবাদীৰ পৰা অসম আৰক্ষীৰ মোষ্ট ৱান্টেড তালিকাত আছে খলিল মিয়া বিগত দুবছৰ ধৰি খলিলৰ সন্ধানত আছিল অসম আৰক্ষী খলিলৰ বিৰুদ্ধে অসমত ৰুজু আছে জেহাদী সম্পৰ্কীয় গোচৰ অসম আৰক্ষী চকুত ধূলি দি নেপালত আত্মগোপন কৰিছিল খালিলে খালিলৰ নেতৃত্বত বাহাৰ ৰাছেলে ৰচিছিল ব্লু প্ৰিণ্ট নেপালত শ্বেটাৰ বনোৱা কোম্পানীত শ্ৰমিক হিচাপে আছিল বাহাৰ আৰু ৰাছেল খালিল মিয়াই শ্ৰমিক হিচাপে নিয়োজিত কৰিছিল দুয়োকে নেপালত আঠ মাহ থাকি খলিলসহ বেংগালুৰুলৈ আহিছিল বাহাৰ আৰু ৰাছেল আৰু বেংগালুৰুতো কাপোৰৰ কাৰখানাত শ্ৰমিক হিচাপে কাম কৰিছিল বাহাৰ ৰাছেলে আৰু খলিলে বাহাৰ ৰাছেলক যোগান ধৰিছিল ভুৱা আধাৰ আৰু পেন কাৰ্ড আৰু 2023 চনত খলিলসহ বাহাৰ ৰাছেল উপস্থিত হৈছিল অসমত নগাঁও চামগুৰিৰ কানুৱাবাৰীত বাহৰ পাতিছিল তিনি সন্ত্ৰাসবাদীয়ে কানুৱাবাৰীত মতিউৰ নামৰ লোকজনৰ যোগাযোগ কৰিছিল আৰু মতিউৰে চামগুৰিৰ পৰা বাহাৰ মিয়াক বনাই দিছিল ভুৱা আধাৰ আৰু পেন কাৰ্ড 2023 চনতে আৰক্ষীয়ে চামগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মতিউৰক ভুৱা নথি সংগ্ৰহ কৰি 2023 চনতে চামগুৰিৰ পৰা গুজৰাটত উপস্থিত হৈছিল বাহাৰ মিয়া আৰু জেহাদী খলিলৰ নিৰ্দেশত ৰাছেলৰ লগত গুজৰাটত উপস্থিত হৈছিল বাহাৰ 13 মে'ত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰিছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়াক আৰু দুয়োৰে পৰা জব্দ কৰিছিল 4খন বাংলাদেশৰ আৰু 1খন নেপালৰ আৰু 6খন ভাৰতীয় চিম কাৰ্ড 6খন ভাৰতীয় চিম কাৰ্ডসহ পুনৰ অসমৰ চিম কাৰ্ডো জব্দ কৰিছে প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়োৰ দেহাৱসান শুক্ৰবাৰে পুৱা জি এম চি এছত চিকিৎসাধীন অৱস্থাতে বড়োৰ শেষ নিশ্বাস ত্যাগ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হয় মৃত্যু হয় থানেশ্বৰ বড়োৰ ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব থানেশ্বৰ বড়োৰ শেষকৃত্য শুক্ৰবাৰে জি এম চি এছৰ পৰা পোনে পোনে অকপৰ কাৰ্যালয়লৈ নিয়া হয় প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বড়োৰ নশ্বৰ দেহ অকপ কাৰ্যালয়ত প্ৰাক্তন শিক্ষামন্ত্ৰীগৰাকীক জনোৱা হয় শেষ শ্ৰদ্ধাঞ্জলি বিধানসভা চৌহদতো জনোৱা হয় শেষ শ্ৰদ্ধাঞ্জলি মৃত্যুৰ সময়ত থানেশ্বৰ বড়োৰ বয়স আছিল 85 বছৰ 26 এপ্ৰিলত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনা দৰং ওদালগুৰি সমষ্টিত ভোট দিবলৈ গৈছিল থানেশ্বৰ বড়ো লাখুটিৰ ওপৰত ভৰ দি ভোটাধিকাৰো সাব্যস্ত কৰিবলৈ গৈছিল ৰঙিয়াৰ প্ৰাক্তন বিধায়ক তথা শিক্ষা তথা ৰাজহ মন্ত্ৰী থানেশ্বৰ বড়ো প্ৰচণ্ড গৰমে দহিছে ৰাজ্য খৰাঙত বিধ্বস্ত ৰাজ্যৰ এতিয়া বিভিন্ন জিলা প্ৰচণ্ড গৰমত ব্যাহত হৈ পৰিছে স্বাভাৱিক জনজীৱন গুৱাহাটীত শুক্ৰবাৰে তাপমান আছিল 36 ডিগ্ৰী আৰু আজি 36 ডিগ্ৰী স্পৰ্শ কৰিব গৰমৰ সমান্তৰালকে ৰাজ্যত দেখা দিছে তীব্ৰ জলসংকটেও পানীৰ অভাৱত বিপদত পৰিছে এতিয়া জীৱ জন্তুসমূহো মহানগৰীৰ তীব্ৰ জলসংকট দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত জলসংকটৰ সন্মুখীন হৈছে এতিয়া হাজাৰ হাজাৰ লোক কিনিবলৈ যেন এতিয়া মহানগৰীত পানীয়ে নাই যাৰ ফলত অতি এতিয়া মঙহা হৈ পৰিছে খোৱা পানী মহানগৰী জি এম চিৰ অধীনত গণেশগুৰি জতিয়া কছাৰী বস্তি নৰকাসুৰ পাহাৰকে ধৰি বিভিন্ন প্ৰান্তত এতিয়া পানীৰ নাটনি দেখিবলৈ পোৱা গৈছে কিন্তু ইমানৰ পিছতো গুৱাহাটী পৌৰ নিগম তথা চৰকাৰে জলসংকটৰ সমস্যাক আওকাণ কৰাৰ অভিযোগ উত্থাপন হৈছে ডিব্ৰুগড় পৌৰসভাৰ ট্ৰেড লাইচেন্সৰ ভিত্তিতে দিয়া হ'ব স্বাস্থ্যকেন্দ্ৰৰ পৰীক্ষাগাৰৰ অনুজ্ঞাপত্ৰ স্বাস্থ্য সঞ্চালকৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ ডিব্ৰুগড় জিলা বিজেপি সভাপতি উজ্জ্বল কাশ্যপৰ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চলা তেজৰ দালাল ৰাজ পোহৰলৈ অহাৰ পিছতে এই অভিযোগ বিজেপি নেতাগৰাকীৰ এম চি এছৰ সন্মুখত থকা একাংশ লেবৰেটৰীত সাঙুৰ খাইছে তেজৰ দালালীৰ অভিযোগত এম চি এছত চলা তেজৰ ৰমৰমীয়া কলা বেহাক লৈ দায় সৰা মন্তব্য জিলা স্বাস্থ্য সঞ্চালকগৰাকীৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ ৰোগীক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বাবে কৌশলেৰে ব্যক্তিগত লেবৰেটৰীলৈ লৈ যোৱা হয় আৰু দালালে লৈ যায় ব্লাড বেংক আৰু আন বিভিন্ন পেথলজিকেল টেষ্টৰ নামত ৰোগী আৰু ৰোগীৰ আত্মীয়ক চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰত আৰু সমীপত ঘূৰি ফুৰা দালালে কৌশলেৰে কৰা লৈ যায় তাতে লাগি থকা বিভিন্ন ব্যক্তিগত লেবৰেটৰীলৈ অসম চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত একাংশ কৰ্মচাৰী চিকিৎসক জড়িত থকাৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছে আৰু এই দালাল চক্ৰটোৰ বিৰুদ্ধে বিজেপিৰ ডিব্ৰুগড় জিলা সভাপতি উজ্জ্বল কাশ্যপে ছ'চিয়েল মিডিয়াযোগে পোষ্ট দিয়াৰ পিছতে এতিয়া গা লৰিছে অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষৰ শুক্ৰবাৰে ৰায়বৰেলীত ৰাহুল গান্ধীৰ হৈ প্ৰচাৰ চলাব ছোনিয়া গান্ধী আৰু ইণ্ডিয়া এলায়েন্সৰ অংশীদাৰী তথা সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে ৰায়বৰেলীৰ লগতে আমেথি সমষ্টিটোৰ স্মৃতি ইৰাণীৰ বিৰুদ্ধে তথা কংগ্ৰেছ প্ৰাৰ্থী কিশোৰীলাল শৰ্মাৰ হৈ প্ৰচাৰ চলাব দুই নেতাই 20 মে'ত আমেথি আৰু ৰায়বেৰেলী দুয়োটা সমষ্টিতে হ'ব ভোটযুদ্ধ মনোনয়ন দাখিলৰ অন্তিম দিনা ৰায়বেৰেলী সমষ্টিত ৰাহুল গান্ধী প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পাছৰে পৰা ৰাহুল গান্ধী হৈ প্ৰচাৰত ব্যস্ত হৈ পৰিছে কংগ্ৰেছ নেতা ইণ্ডি এলায়েন্সৰ নেতা
Rivalry Homosit, BJP Party Dinesh Pratap Singh or Hoy, Krobare Grihomonti Amit Shah Solabon Nirbasoni Prasar, B. Smith on Seta Hobologia, Nirbason of Loy, Rivalry Amiti Dekagosi, high profile Lakaritia Nirbasoni Prasar or Jews. দিল্লী মুখ্যমন্ত্রী কার্যালয়ত আপৰ সাংসদ স্বাতি মলিৱালক অৰিবৰ কেজৰিৱালৰ ব্যক্তিগত সচিবে প্ৰহাৰ কৰা ঘটনা কেন্দ্ৰ কৰি দিল্লীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ পৰিছে এতিয়া নিৰ্বাচনী লাভ লোকসানৰ লগত হাঙৰি আপ বিজেপি আৰম্ভ কৰিছে এতিয়া ৰাজনীতি ধুবুৰীত আসমলৈ জয় হ'ব এই দাবী কৰে সুকুৰালী সমগ্ৰ নিৰ্বাচনী বিশ্লেষকে ধুবুৰীত ৰকিবুল হুছেইনৰ জয়ৰ সম্ভাৱনা ব্যক্ত কৰাৰ সময়তে সুকুৰালীৰ দাবী ধুবুৰীত কংগ্ৰেছ শূন্য হ'ব দ্বিতীয় স্থানত অগপক ৰাখি নিজকে তৃতীয় স্থান দিলে সুকুৰালীয়ে New Bongaigaon Rail Station or Tini Carton Funali Prozati Kupura Jobdo Kora Hoise Alipura Pura Guwahati Mukhi Sifung Jatri Bahi Railor Pura Jobdo Kori Se E Kukur Hini Niti Borhibhuta Bhabe Korhiya Na Kukur Hoho GRPFA New Bongaigaon Junction or Jobdo Kore Kukur Keta Dineshuke Filobari Amoguri Gaon Drugstore Biruddhe Solise Obhijan Sahabagisat Kam Kora Munna Sharma Namor Ejon Lukor Ghorot Arokhi Obhijan Cholai Drugstore Kebato Khali Container Jobdo Kore Aru Arokhi Obhijanor Somoyote Ghotonasthali Pura Polabol Hokkom Hoy Munna Sharma Kerala Nirude Goliabor Hati Bondhar Mainul Islam Namor Ejon Jubok 10 May Ghoror Pora Sari Bondhu Hoite Kerala Kam Koribole Goisil Railere Jatra Korisil Mainul Islame 13 May Porai Porialor Hoite Kono Jugajug Nai Mainulor Borpeta Rodot Drugsor Biruddhe Solise Obhijan Raize Solo Obhijanot Guwahati Ujan Bazarar Digonto Rekha Aru Borpeta Rodor Azad Nagoror Mujamel Alik Atok Korise Dhitor Duire Pora Duta Drugs Bharti Container Aru Syringe Jobdo Korise Obodhobabe Bohirajyolo Sarbarah Kora Hoy Khoyor Kath বৈধ নথিপত্র অবিহনে কুরাং কোয়েরৰ কাঠ পঢ়িয়াই নিয়া এখন কন্টেইনাৰ ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল বনকৰ্মী বনকৰ্মীয়ে চলোৱা অভিযানত কন্টেইনাৰৰ পৰা সুৰাং কাঠখিনি জব্দ কৰাৰ লগতে চালকক আটক কৰা হয় কিবহাগৰ দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে চুৰি ৰকাইটি ঘটনা বৃহস্পতিবাৰ নিশা বাবুপট্টিৰ আস্কি আহমেদৰ বাহগৃহ চুৰিয়ে চলালে লুটপাট গৃহস্থ হৈ থকাৰ সময়তে চুৰিয়ে প্ৰৱেশ কৰি লুটি লৈ যায় নগদ ধন সহ সোণৰ আ অলংকাৰ Sami Pitri Hondan Bisari DGP Kajala Dui Matri Jori. Because of Sarimahe Kormostan or Porai, Nirude Koisil Nolbari Banekosi SDR for Juan, Omol Das. Desperate Kormoto Hoyasil, Omol Das. Polia Pumura, Dolongor Homipo, Utah Hoysil, Omolor mobile phone or money bake, Omol Nirude Fadin Tori, Poria Tripuana, Dormoha, Jarbabe, Tibra, Arti Hong Kong, Pokese, Jadrugia, Poria Tu. DGP Haikat Pori, Ebikoi, Bokotokore, Matrikoine. দিনজয় হত্র হত্যাধিকার হপক্ষে আদালতৰ ৰায়দান সুদীৰ্ঘ প্ৰায় এটা বছৰ ন্যায়িক যুঁজৰ অন্তত গুৱাহাটী উচ্চ ন্যায়ালয়ে যোৱা 13 মে'ত শুনানি প্ৰক্ৰিয়া সমাপ্ত কৰি দিনজয় হত্রৰ হত্যাধিকার শ্ৰী মুকুন্দানন্দ গোস্বামীৰ পক্ষত চূড়ান্ত ৰায় প্ৰদান কৰে। পংকী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ শুক্ৰবাৰে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰে হত্যাধিক লোকে শিৱসাগৰৰ দৌলমুখ চাৰিআলিত জাতীয় সংগঠনীয় সংগঠনৰ ধৰ্মঘট ধৰ্মঘটত কেবা হত্যাধিক লোকৰ অংশগ্ৰহণ পংকী সন্দিকৰ মৃত্যুৰ উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰে। পকিস্তৰ লতাকটা অঞ্চলৰ ডাস্তবিনত হাজাৰ হাজাৰ কণী ফুটি ওলাইছে এতিয়া বয়লাৰৰ পোৱালি আৰু তাৰ পিছতে কেজনমান যুৱকক কানত ধৰি থকা দেখা পোৱা গৈছে ডাস্তবিনৰ কাষত কাৰণ বয়লাৰ কণী আৰু পোৱালি পেলাবলৈ আহি ৰাইজৰ ৰুখত পৰিল তিনিটা প্ৰতিষ্ঠানৰ মেনেজাৰ আৰু গাড়ী চালক খানাপৰা এটা বয়লাৰ পোৱালি উৎপাদন কৰা প্ৰতিষ্ঠানৰ পৰা আহিছিল দলটো পকিস্তৰ লতাকটাত হাজাৰ হাজাৰ কণী আৰু বয়লাৰ পোৱালি পেলাই পৰিৱেশ বিনষ্ট কৰাৰ বাবে ৰাইজে আটক কৰি ৰাখে তেওঁলোকক ৰাইজে জবাবদিহি কৰিলে বাহন চালক আৰু মেনেজাৰক জামগুৰিহাটত আইপিএলৰ ৰাজস্থান ৰয়েলছৰ অফিচিয়েল টীম 14 জনীয়া ৰাজস্থান ৰয়েলছৰ অফিচিয়েল টীমটোৱে পৰিদৰ্শন কৰিলে কাজিৰঙা হস্ত সংযোজনৰ অন্তৰ্গত পানপুৰ বনাঞ্চল বুধবাৰে পুৱাই জামগুৰিহাটৰ দক্ষিণাঞ্চলত উপস্থিত হয় দলটোৱে পৰিভ্ৰমণ কৰে পানপুৰ বনাঞ্চল নুমলিগড়ৰ এনআৰএলৰ প্ৰগতি দুবাৰত শ্ৰমিক ঐক্য মঞ্চ আৰু স্থানীয় ৰাজ্যৰ উত্তাল প্ৰতিবাদ স্থানীয় ৰাজ্যৰ সংস্থাপন এনআৰএলএ ভূমি অধিগ্ৰহণ কৰা চাহ বাগিচা শ্ৰমিকৰ উচ্চেদিত পৰিয়ালক সংস্থাপন প্ৰদানৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ Mini Bangladesh Pointa Hose Borak Peli, Tamunprote, Bisprok, Montebo, and Trustio Hindu Purikot, Rastio, Bosjong, Dolor Hobapoti, Doctor Probin, Hai, Tiguria. About the Bangladeshi Okolo, he dressed in October, Bebosta Grohon, Koribula, Sorkarok, Ahpan Janai, Tuguria. Digital Library Nibanon about Biapok Duriti, Horbohika, Mission or Odinot, Morigan Zilla, Nobukon Partomic with the Digital Library Nibanon about Solicit Duriti, Kut Morigan Zilla, Ayukta, Debasis Horma, Proca Korise, Toy Timothy Ayukta Goraki, Hondrobot, Arab Korise, Toronto. জখমা ৰোগৰ ঔষধৰ নাটনিত হাহাকাৰ ৰোগী দুমা ধৰি নগাঁও চিকিৎসালয়ত নাই জখমাৰ ঔষধৰ যোগান নগাঁও চিকিৎসালয়ত বাহিৰৰ পৰা ক্ৰয় কৰা ঔষধ যোগান ধৰা হৈছে যদিও পৰ্যাপ্ত নহয় ঔষধৰ পৰিমাণ নগাঁও চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে 991 গৰাকী জখমা ৰোগী
ৰাজ্যৰ কেবাখনো চৰকাৰী চিকিৎসালয়ত যক্ষ্মা ৰোগীয়ে কৰা প্ৰয়োজনীয় ঔষধ নাটনি তেতিয়া দেখা দিছে কিন্তু তাৰ বিপৰীতে কামৰূপ জিলাত যক্ষ্মা ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ মজুত থকাৰ কথা জনালে কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালক মহিতোষ বেনাৰ্জীয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাংলাদেশী সংক্ৰান্তীয় মন্তব্যক লৈ সৰব এজিপি সভাপতি লুৰিণজ্যোতি গগৈ অসমৰ বাংলাদেশী থকাটো মুখ্যমন্ত্ৰীয়ে নিজে স্বীকাৰ কৰিছে বুলি উল্লেখ কৰি কা আইন জাপি দি মুখ্যমন্ত্ৰীয়ে বিদেশীক সংস্থাপন দিবা খোজা কাৰ্যক কঠোৰ সমালোচনা কৰে লুৰিণজ্যোতিয়ে বিগত কিছুদিন ধৰি বিহু মঞ্চত শিল্পী মাননীক লৈ সৃষ্টি হৈ অপ্ৰতিকূল পৰিস্থিতি সৃষ্টি হৈছে শিল্পীক সংগীতানুষ্ঠান পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ কৰি চুক্তিমতে ধন নিদি অপমান কৰা কাৰ্যক তীব্ৰ গৰিহণা দিছে এজেপিৰ নেতা লুৰিণজ্যোতি গগৈয়ে কণ্ঠশিল্পী মৌচুম গগৈৰ মাতৃবিয়োগৰ খবৰ ল'লে এজেপি সভাপতি লুৰিণজ্যোতি গগৈয়ে বৃহস্পতিবাৰে চিলাপথাৰ জলকীয়া সুতিস্থিত মৌচুম গগৈৰ বাসগৃহত উপস্থিত হৈ শোক সন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰে এজেপি সভাপতিগৰাকীয়ে এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে এতিয়া মহানগৰবাসীয়ে মহানগৰীৰ দক্ষিণ গাঁৱৰ গিৰিনগৰৰ বাসিন্দাসকলে পুৱতি নিশাৰ পৰা এবাল্টি পানী সংগ্ৰহ কৰিবলগীয়া হৈছে আৰু পাতিবলৈ হৈছে এতিয়া শাৰী পাতিছে তীব্ৰ জল সংকটত ভুগিছে এতিয়া সমগ্ৰ অঞ্চল বৰষুণ নোহোৱাৰ বাবে বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ দুমুনি চাহ বাগিচা তুলনামূলকভাৱে হ্ৰাস হৈছে চাহৰ উৎপাদন 800 হেক্টৰ ভূমিত ৰোপণ কৰা চাহখনৰ বিগত বৰ্ষতকৈ হ্ৰাস পাইছে এতিয়া চাহৰ উৎপাদন এজাক বৰষুণৰ বাবে ৰঙাপাৰাত ৰাইজে পাতিলে ভেকুলীৰ বিয়া ৰঙাপাৰাৰ কলনী চাহ বাগিচাত ভেকুলী বিয়া পাতি বৰষুণ কামনা কৰিছে স্থানীয় লোকসকলে বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ ৰাইজে ভেকুলী বিয়া পাতি এতিয়া অপেক্ষা কৰিছে বৰষুণৰ শোণিতপুৰত চামগুৰিহাটৰ দক্ষিণাঞ্চলত খৰাঙৰ বাবে বিঘাই বিঘাই মৰাপাটৰ খেতি শুকাই যাবলৈ ধৰিছে তাৰ বাবে চিন্তিত হৈ পৰিছে কৃষকসকল মূৰৰ ঘাম মাটিত পেলাই চকী ঘাঁহ ভৰালি চাপৰি গোৱাল গাঁও কোৱা মৰাকে ধৰি বহু গাঁৱৰ খেতিয়কে কৰা বিঘাই বিঘাই মৰাপাটৰ খেতি খৰাঙৰ কবলত শুকাই যোৱা দেখিবলৈ পোৱা গৈছে গোঁসাইগাঁৱৰ শৰাই বিলত অহা বিধগ্বী ধুমুহাত কেইবাটাও পৰিয়ালৰ ঘৰ ধ্বংস হৈছে প্ৰলয়ংকাৰী ধুমুহা বৰষুণত গোঁসাইগাঁৱৰ শৰাই বিল ৰাজেন্দ্ৰপুৰ গাঁৱত বিস্তৰ ক্ষতিসাধন হৈছে ধুমুহাত কেইবাটাও পৰিয়ালৰ ঘৰ উৰুৱাই নিয়াত গাঁওখনত এতিয়া হাহাকাৰ অৱস্থা মহানগৰীৰ ৰাষ্ট্ৰপতি ৰাণী বনৰীয়া হাতীৰ তাণ্ডৱ বৃহস্পতিবাৰে নিশা খেতিপথাৰত প্ৰৱেশ কৰি প্ৰায় 20 বিঘা মাটিৰ ধান খাই তহিলং কৰে বনৰীয়া হাতীৰ জাকে আৰু শীঘ্ৰে হাতীৰ জাকটো বনাঞ্চললৈ খেদি পঠিওৱাৰ বাবে অনুৰোধ কৰে স্থানীয় লোকে নুমলীগড়ত হাতী মানুহৰ সংঘাতে ক্ৰমাগতভাৱে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৃহস্পতিবাৰে নিশা বন্য হস্তীয়ে উপদ্ৰৱ চলাই তহিলং কৰে কেইবাটাও বাসগৃহ ধৰাগুৰি চাহ বাগিচাত 12 নং লাইনত বনৰীয়া হাতীৰ এটা জাকে প্ৰৱেশ কৰি তাণ্ডৱৰ সৃষ্টি কৰে খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্রং মানে মাইথান ষ্টীল কারেক্ট অলপতে এটা বিশেষ অধ্যয়নত এটা ষ্টাডি প্ৰকাশ পাইছে যে এখন গাড়ীৰ এখন চাৰিচকীয়া বাহনৰ ভিতৰত যিখিনি বায়ু সেয়া কি ভয়ানক পৰ্যায়ত এটা তাত বিশেষ ধৰণৰ কেমিকেল থাকে যি কেমিকেলে কৰ্কট সৃষ্টি কৰিব পাৰে মানুহৰ শৰীৰত এবাৰ ভাবি চাওকচোন গাড়ীখনত আমি হয়তো এটা দিনত কিমান ঘণ্টাকৈ আমি কটাওঁ বা কিমান দূৰ আমি অহা যোৱা কৰোঁ গাড়ীখনত উঠি বা সচৰাচৰ আমি দেখোঁ যে আজিকালি মানুহৰ জীৱনৰ একো একোটা ঘৰত 2-3খনকৈ গাড়ীও থাকে কেতিয়াবা সাধাৰণভাৱে বিশেষকৈ যিসকলে গাড়ী চালক হিচাপে তেওঁলোকে পেচাগতভাৱে গাড়ী চলায় তেওঁলোকেতো প্ৰায় গোটেই দিনটোৱে বা দিনটোৰ অধিকাংশ সময় তেওঁলোকে গাড়ীখনৰ ভিতৰতেই থাকে তেনেহ'লে ই আমাৰ মানুহৰ দেহত কি ধৰণে আৰু কিমান ভয়ংকৰ পৰ্যায়ত ক্ষতি কৰি আছে আমি গম নোপোৱাকৈ হাপেট অলপতে এনভাইৰনমেণ্টেল ছায়েন্স এণ্ড ষ্টাডিজত এটা বিশেষ গৱেষণাৰ কথা প্ৰকাশ কৰা হৈছে আৰু তাত বিশেষকৈ 2015-2022 100ৰো অধিক গাড়ীৰ ভিতৰৰ সেই যি মাইক্ৰ' এনভাইৰনমেণ্ট সেইখিনি অধ্যয়ন কৰি এটা বিশেষজ্ঞ গৱেষকৰ দল এটাই পোহৰলৈ আনিছে প্ৰকাশ কৰিছে কেতবোৰ বৰ ভয় লগা তথ্য যে গাড়ীখনৰ ভিতৰত যি ফ্লেম ৰিটাৰ্ডেণ্ট ব্যৱহাৰ কৰা হয় বিশেষকৈ গাড়ীখনৰ ছিটৰ ফোমখিনিত সেই তাৰ পৰাই কৰ্কটৰ দৰে ভয়ানক ৰোগ হ'ব পাৰে মানুহৰ শৰীৰত আৰু কেঞ্চাৰ কজিং কিছু কেমিকেল এই ফ্লেম ৰিটাৰ্ডেণ্টত থাকে বিশেষকৈ যাক কোৱা হৈছে
TCIPP নামৰ এবিধ বিশেষ ফ্লেম ৰিটাৰ্ডেণ্ট। ফ্লেম ৰিটাৰ্ডেণ্ট কি? সেয়া হৈছে জুইৰ ক্ষেত্ৰত বা জুই জ্বলিবলৈ যাতে নোৱাৰে বা জুই ক'ৰবাত জ্বলিলেও যাতে খুব সোনকালে যাতে প্ৰসাৰ হৈ নাযায় সেই বিষয়টোক ভেটা দি ৰাখে এই ফ্লেম ৰিটাৰ্ডেণ্টে। আৰু সেই ফ্লেম ৰিটাৰ্ডেণ্টে বা সেই ফ্লেম ৰিটাৰ্ডেণ্টত থকা সেই TCIPP নামৰ সেই বিশেষ কেমিকেলবিধ প্ৰায় 99% সেই ফ্লেম ৰিটাৰ্ডেণ্টতে পোৱা গৈছে যি ব্যৱহাৰ কৰা হৈছে গাড়ীৰ ভিতৰৰ ছিট কাভাৰত বা আন আন ঠাইত। আৰু কেৱল সেয়াই নহয়, আন কিছু ফ্লেম ৰিটাৰ্ডেণ্টো আচলতে গাড়ীৰ ভিতৰত পোৱা গৈছে, গাড়ীৰ ভিতৰৰ যিটো বায়ু তাত পোৱা গৈছে। আৰু বিশেষজ্ঞ দলটোৱে গৱেষণা কৰি এইখিনি কথা পাইছে যে বিশেষকৈ এই কেমিকেলখিনি ক'ৰ পৰা ওলাইছে, ছিটত থকা ফ'মখিনিৰ পৰা। আন দুবিধ কেমিকেল হৈছে TDCIPP আৰু TCEP। দুয়োবিধকে কাৰ্চিনজেনিক বুলি কোৱা হৈছে, অৰ্থাৎ এই দুয়োবিধে কৰ্কট ৰোগৰ সৃষ্টি কৰিব পাৰে, কৰ্কটৰ কাৰক হ'ব পাৰে। গৱেষণাটোত লগতে ইয়াও কোৱা হৈছে যে এই কেমিকেলখিনি কিমান ওলাব বা কিমান ৰিলিজ হ'ব এই গোটেইখিনি বিষয় নিৰ্ভৰ কৰে গাড়ীখনৰ ভিতৰৰ টেম্পাৰেচাৰ কিমান। অৰ্থাৎ য'ত বেছি গৰম তেনেহ'লে সেই বেছি মাত্ৰাত সেই কেমিকেল ৰিলিজ হ'ব পাৰে, আৰু মানে অধিক কাজিৰঙাত ছেকেণ্ড এণ্টি ৰাইনো পচিং টাস্ক ফৰ্চৰ বৈঠক অনুষ্ঠিত হয় আৰু এই বৈঠকত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙৰ উপস্থিতিত অনুষ্ঠিত হয়। আৰু এই বৈঠকত দুটা বছৰত নতুনকৈ গড়ৰ বিচৰণ বৃদ্ধি পোৱা মাজুলী আৰু বুঢ়া চাপৰিত গড়ৰ সুৰক্ষাৰ বাবে ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। গোহাঁইগাঁৱত শিক্ষাখণ্ডৰ অধীনত শিকিমাৰী 2 প্ৰাথমিক বিদ্যালয় দুৰৱস্থা। বিদ্যালয়খনৰ এটা সৰু শ্ৰেণী কোঠালীৰ ভিতৰত চলিছে 6টাকৈ শ্ৰেণী পাঠদান। বিগত 7 বছৰে বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলক মাত্ৰ এজন শিক্ষকে কৰিছে পাঠদান। নলবাৰীৰ চাপ্লেকুচিৰ পৰা পূব কেন্দ্ৰকুচি সংযোগী পথৰ দুৰৱস্থা। বাঁহৰ সাঁকোৰে বিপদসংকুলভাৱে যাতায়াত কৰিছে অঞ্চলবাসীয়ে। 2 বছৰ পূৰ্বে অহা বানত ছিঙি গৈছিল উক্ত পথটোৰ পকী কালভাৰ্ট। অঞ্চলটোৰ ৰাইজে ভগ্ন কালভাৰ্টটো মেৰামতিৰ বাবে বাৰম্বাৰ আবেদন কৰাৰ পিছতো আজিলৈকে মেৰামতি হোৱা নাই, যাক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে অঞ্চলবাসী। মহানগৰীৰ শাক পাচলি বজাৰৰ জুই। খাৰুপেটীয়া উৎপাদনস্থলীৰ শাক পাচলি 2-3 গুণ অধিক দামত বিক্ৰী কৰিছে গুৱাহাটীত। খাৰুপেটীয়া পাইকাৰী বজাৰতকৈ 120% অধিক দাম এতিয়া বিক্ৰী কৰিছে গুৱাহাটী বজাৰত। দৰঙৰ খাৰুপেটীয়া বালুকা পাইকাৰী পাচলি বজাৰত পানীৰ দৰত বিক্ৰী হৈছে পাচলি, কিন্তু পানীৰ দৰত বিক্ৰী হোৱা সেই পাচলি গুৱাহাটীত বিক্ৰী হৈছে জুই চাই দামত। ৰাজ্যৰ সৰ্ববৃহৎ খাৰুপেটীয়াৰ বালুগাঁও পাচলি বজাৰলৈ অহা কৃষকসকলে উচিত মূল্য নোপোৱাৰো উঠিছে অভিযোগ। উত্তৰ গুৱাহাটীৰ ৰাজ্য চক্ৰ কাৰ্যালয়ত দালালৰ দপদপনি। দালালে ভূমিগৰাকীক ভূমি বিক্ৰী কৰিবলৈ ভয় ভাবুকি দিয়াৰ অভিযোগ, লগতে ভূমিগৰাকীৰ অজ্ঞাতে মাটি ক্ৰয় বিক্ৰয় হোৱা অভিযোগো উত্থাপন হৈছে। মহানগৰী কটন বিশ্ববিদ্যালয় প্ৰেক্ষাগৃহত ভাৰতীয় সংস্কৃতি যাত্ৰা শিক্ষক অনুষ্ঠান। দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই অনুষ্ঠানত ক্লাছিকেল গীত নৃত্য বহু প্ৰখ্যাত শিল্পীয়ে পৰিৱেশন কৰিছে। ভাৰত চৰকাৰৰ উদ্যোগত 5খন দেশৰ 25খনকৈ গুৰুত্বপূৰ্ণ চহৰত পৰ্যায়ক্ৰমে অনুষ্ঠিত হৈছে অনুষ্ঠান। মহানগৰীৰ শাওকুচি জোনাকী নগৰত বিহু উৰুৱাই এতিয়া বহাগৰ বিহুটিক পৰম্পৰাগতভাৱে দিলে বিদায়। বিগত 1 মাহ ধৰি বিভিন্ন স্থানত জেং বিহু প্ৰদৰ্শন কৰি মিলিজুলি দলটিয়ে মহানগৰীৰ বিভিন্ন স্থানত বিহু পৰিৱেশন কৰিছিল। বৃহস্পতিবাৰে এই দলটোৱে বিহু গীত গাই নাচি বাগি পৰম্পৰাগতভাৱে উৰুৱালে বিহু। বাঁহ বেতৰ কুটিৰ শিল্পৰ এখন বিপণীৰ জৰিয়তে স্বাৱলম্বী হৈছে ধেমাজি সদৰৰ 1নং ৱাৰ্ডৰ চিন্ময় শৰ্মা নামৰ এজন যুৱক। চিন্ময় বাঁহ বেতৰ কুটিৰ শিল্প এখন বিপণীৰ জৰিয়তে প্ৰতিমাহে 40-50,000 টকাকৈ আয় কৰিবলৈ সক্ষম হোৱাৰ লগতে প্ৰায় 100 পৰিয়ালকো দিছে উপাৰ্জনৰ পথ। বিলুপ্ত হ'ব ধৰা বনচুম গছ সংৰক্ষণৰ প্ৰকৃতিপ্ৰেমৰ নিদৰ্শন দেখুৱাইছে দিলীপ নাথ নামৰ এজন লোকে। প্ৰকৃতিপ্ৰেমী দিলীপ নাথে নিজৰ বাৰীৰ মাটিত 40 জোপা বনচুম গছ সংৰক্ষণ কৰাৰ লগতে 40 জোপা পুৰণি বনচুম গছৰ গুটিৰ পৰা পুলি উৎপাদন কৰি বন বিভাগক বিনামূলীয়াকৈ প্ৰদান কৰিছে। মহানগৰীৰ ৰাজগড় ৰোডত শ্বহীদ সাংবাদিক পৰাগ কুমাৰ দাসক স্মৰণ। সদৌ অসম মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ উদ্যোগত শুক্ৰবাৰে শ্বহীদ সাংবাদিকগৰাকীক স্মৰণ কৰা হয়। 1996 চনৰ 17 মে'ৰ দিনটোত আততায়ীয়ে ৰাজগড়ৰ মূল পথতে গুলীয়াই হত্যা কৰিছিল পৰাগ কুমাৰ দাসক। কামাখ্যা ধামত দক্ষিণ আফ্ৰিকাৰ তাৰকা বেটছমেন কেশৱ মহাৰাজ শুক্ৰবাৰে শক্তিপীঠ কামাখ্যা ধামত উপস্থিত হৈ মাৰাশীক ললে ক্ৰিকেটাৰগৰাকীয়ে। IPLৰ বাবে গুৱাহাটীত বাহাৰ পাতি আছে ৰাজস্থান ৰয়েলছৰ খেলুৱৈগৰাকীয়ে। জুন মাহৰ প্ৰথম সপ্তাহত গুৰেশ্বৰত অনুষ্ঠিত হ'ব অসম ভিত্তিক আন্তঃজিলা ৰাগবী টুৰ্ণামেণ্ট। অসম ৰাগবী সংস্থাৰ আহ্বানত তামোলপুৰ ৰাগবী সংস্থাই এইবাৰ অসম ভিত্তিক 4th বাৰ্ষিক আন্তঃজিলাৰ ৰাগবী টুৰ্ণামেণ্ট আগন্তুক জুন মাহৰ 1 আৰু 2 তাৰিখে গুৰেশ্বৰত অনুষ্ঠিত হ'ব। ইতিমধ্যে 4th বাৰ্ষিক আন্তঃজিলাৰ ৰাগবী টুৰ্ণামেণ্টৰ মন্তুৰাম ডেকা সভাপতি আৰু পূৰ্ণ ডেকাক সম্পাদক হিচাপে লৈ গঠন কৰিছে উদযাপন সমিতি।
উক্ত খেলৰ পৰা আগন্তুক সময়ত পুনেত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় ৰাগবী খেলত অসমক প্ৰতিনিধিত্ব কৰিবৰ বাবে বাছনি কৰা হ'ব খেলুৱৈ। বিহাৰৰ ৰাজধানী পাটনাত শিহৰণকাৰী ঘটনা, তিনি তট বিদ্যালয়ৰ চৌহদত উদ্ধাৰ হৈছে এটি তিনি বছৰীয়া ছাত্ৰৰ মৃতদেহ। বিদ্যালয়খনত নলাত মৃতদেহটো উদ্ধাৰ হোৱাৰ পিছত ক্ষোভ হোজাৰে স্থানীয় লোকে। বিদ্যালয়ৰ পৰা কণমানি ছাত্ৰজনে ঘৰলৈ উভতি নোযোৱাত পৰিয়ালৰ লোক আহি বিদ্যালয়ৰ চৌহদত প্ৰত্যক্ষ কৰে মৃতদেহটো, কিন্তু এই সন্দৰ্ভত চৰম অজ্ঞতা প্ৰকাশ কৰে বিদ্যালয় কৰ্তৃপক্ষই। এই ঘটনা সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষই দায়িত্ব স্বীকাৰ কৰাৰ বিপৰীতে তৰ্কতহে লিপ্ত হৈছে। মৃত ছাত্ৰজনৰ পৰিয়ালৰ সৈতে তৰ্ক কৰিছে আৰু ইয়াৰ পিছতে ক্ৰমাত উত্তপ্ত হৈ পৰিছে বিদ্যালয়খনৰ চৌহদ। অঞ্চলটোত বহু লোক ওলাই আহি পৰিয়ালৰ সহযোগত অগ্নিসংযোগ কৰে বিদ্যালয়খনত। ক্ষমতা নোপোৱাৰ বাবে একাংশই দল বিৰোধী মন্তব্য কৰা বুলি অভিযোগ বিধায়ক পৰমানন্দৰ, আৰু এনে কথা বতৰাই দলক ক্ষতি কৰিব বুলি মন্তব্য কৰে পৰমানন্দ ৰাজবংশীয়ে। বিষয়টো সন্দৰ্ভত মৃণাল শইকীয়াৰ সৈতে কথা পাতিব পৰমানন্দ ৰাজবংশীয়ে। বিজেপিত দলীয় সংঘাত নাই বুলি দাবী কৰে দিগন্ত কলিতাই। মৃণাল শইকীয়া আৰু জয়ন্ত মল্লৰ হোৱাৰ মাজত হোৱা সংঘাতক ভাই ককাই কাজিয়া বুলিহে আখ্যা দিয়ে বিধায়কগৰাকীয়ে। মুখ্যমন্ত্ৰীলৈ বিধায়ক মৃণাল শইকীয়াৰ আৰ্জিক লৈ এই প্ৰতিক্ৰিয়া বিধায়ক দিগন্ত কলিতাৰ। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে মৃণাল শইকীয়াই প্ৰকাশ কৰা ক্ষোভক লৈ মৌন মন্ত্ৰী পীয়ুষ হাজৰিকা। দলীয় কথা দলৰ ভিতৰতে আলোচনা কৰাৰ পক্ষপাতী মন্ত্ৰীগৰাকী চি এম গোকুল বৰ্মন কাণ্ডৰ প্ৰমাণ পালে ব্যৱস্থা গ্ৰহণ কৰাৰ ঘোষণা কৰে মন্ত্ৰী পীয়ুষে। বিজেপি দলীয় ক্ষোভক লৈ তীৰ্যক মন্তব্য ভূপেন বৰাৰ। কংগ্ৰেছক কুকুৰ শিয়াল বুৰকহে বিজেপিয়ে গামোচা পিন্ধাই নিছে, ক্ষমতা আৰু ধনৰ বাবেহে বিজেপিত মানুহ গোট খোৱা বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। কেআৰএফৰ দুই বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী, নিজামুদ্দিন চৌধুৰী আৰু সুজামুদ্দিন লস্কৰলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ। লোকসভা নিৰ্বাচনত অসমত বিজেপি 11খন আসন নিশ্চিত বুলি দাবী কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব ভূপেন বৰা, প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া থৰকাচুটি হেৰুওৱা বুলি কটাক্ষ কৰে ভূপেন বৰাই। গা আঁতৰাবলৈ এতিয়া কোনো জন্ম হোৱা নাই, উত্তৰ প্ৰদেশৰ আজমৰত নিৰ্বাচনী সভাত ভাষণ দি এক কঠোৰ বাণী কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ভাৰতীয় নাগৰিকত্ব লাভ কৰিলে দিল্লী আদৰ্শ নগৰত বসবাস কৰা পাকিস্তানৰ হিন্দু শৰণাৰ্থীয়ে। কাৰ জৰিয়তে নাগৰিকত্ব লাভ কৰাৰ পিছত প্ৰধানমন্ত্ৰী মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীক ধন্যবাদ হিন্দু শৰণাৰ্থীসকলৰ। প্ৰচণ্ড গৰমৰ পৰা সকাহ পালে কেৰালাৰ তিৰুৱন্তপুৰমবাসীয়ে। তিৰুৱন্তপুৰমত প্ৰবল বৃষ্টিপাতৰ বাবে ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বানৰ। ন্যায়ালয়ৰ অনুমতিবিহীনভাৱে ইডিয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰিব কোনো ব্যক্তিক, কোনো অভিযুক্তক, দেশৰ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান। অৰুণাচলত বিউটি পাৰ্লাৰ নামত দেহ ব্যৱসায় ঘটনাত 8জন চৰকাৰী বিষয়াকে ধৰি 21জন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। বিগত 10 দিন ধৰি অসম, ধেমাজি, ওদালগুৰি আৰু চিম্পুত অব্যাহত আছিল আৰক্ষী অভিযান। চিম্পুৰ টেচি ৰীণা ওৰফে আনিয়া আৰু জামালু ডাঙৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে উৎখাত কৰিছিল দেহ ব্যৱসায়ৰ ঘাটি। পৰিয়ালক চাকৰি প্ৰলোভন দেখুৱাই ভুক্তভোগীক দেহ ব্যৱসায়ত নিয়োজিত কৰিছিল চক্ৰটোৱে। ঘটনা সন্দৰ্ভত ইটানগৰ মহিলা থানাত ৰুজু হৈছিল গোচৰ। শীঘ্ৰে আগৰতলা আৰু বাংলাদেশৰ আখোৰাৰ মাজত দৈনিক চলিব ৰেল। ভাৰত আৰু বাংলাদেশৰ ৰেল বিভাগৰ বিষয়াই পৰিদৰ্শন কৰিলে আগৰতলা আখোৰা ৰেলপথ, আৰু ৰেলপথ পৰিদৰ্শনৰ সময়ত উপস্থিত আছিল উত্তৰ পূব সীমান্ত ৰেলৱে আৰু ৰেলৱে বৰ্ডৰ বিষয়াসকল। তামিলনাডুৰ মাদুৰাকান্থপুৰত ভয়ংকৰ দুৰ্ঘটনা, যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মাজত হৈছে মুখামুখি সংঘৰ্ষ, মৃত্যু হৈছে 4জনৰ। ক্ৰমাত অশান্ত হৈ পৰিছে ফ্ৰান্স, হিংসাত্মক প্ৰতিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পাছতে নিউ কেলেটিমিয়াত ঘোষণা হৈছে জৰুৰীকালীন অৱস্থা। বেগী বলাৰ বিচাৰি অসমৰ বিভিন্ন প্ৰান্তত অসম ক্ৰিকেট সংস্থাৰ পদক্ষেপ। অসমৰ 5টা বিশেষ অঞ্চলত এতিয়া বিভিন্ন শিতানত প্ৰতিভাসম্পন্ন বেগী বলাৰ নিৰ্বাচন কৰিবলৈ এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। সুনীল ছেত্ৰীৰ অৱসৰৰ ঘোষণা, আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰিছে সুনীল ছেত্ৰীয়ে। গ্ৰীষ্মকালত আনাৰসেৰে ভৰিছে ত্ৰিপুৰাৰ বিভিন্ন প্ৰান্তৰ বজাৰ। আগৰতলা চহৰত অধিক দামত বিক্ৰী হৈছে আনাৰস, দাম বৃদ্ধিৰ পাছতো আনাৰস কিনিছে এতিয়া গ্ৰাহকসকলে। গোগামুখত উদযাপন জননেতা ভীমবৰ দেউৰীৰ 121 সংখ্যক জন্ম জয়ন্তী। ডিগবৈত শ্ৰী শ্ৰী বদলা পদ্ম আটাৰ আবিৰ্ভাৱ আৰু সমন্বয় সাংস্কৃতিক মহোৎসৱৰ ব্যাপক প্ৰস্তুতি। শ্ৰী শ্ৰী বদলা পদ্ম আটাৰ উদ্যোগত তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ সহযোগত আয়োজন কৰা হৈছে প্ৰস্তুতি। মুক্তিৰ পূৰ্বে চৰ্চাত এখন অসমীয়া বোলছবি, 24 মে'ত ছবিগৃহলৈ আহিব বহু চৰ্চিত বোলছবি প্ৰতিশ্ৰুতি। ড্ৰাগছৰ ভয়াৱহতাক লৈ নিৰ্মাণ কৰা হৈছে এই ছবিখন। ছবিখন চাবলৈ আলফা স্বাধীনৰ আহ্বানৰ পাছতে আৰম্ভ হৈছে ব্যাপক চৰ্চা। জোনমণি ৰাভাৰ প্ৰথম মৃত্যুবাৰ্ষিকীত উচুপি উঠিল মাতৃ সুমিত্ৰা ৰাভাই। এটা বছৰে হেৰুৱালে পুত্ৰ আৰু জীয়ৰীক, জোনমণি ৰাভাৰ বাসগৃহত সৃষ্টি হৈছে শোকাকুল পৰিৱেশ। কৃষকৰ ৰূপত মন্ত্ৰী যোগেন মোহন, ট্ৰেক্টৰেৰে মাটি চহাইছে মন্ত্ৰীগৰাকীয়ে। তেজপুৰৰ ৰাজপথত বিশেষ বাৰ্তা লৈ এজন বিশেষ ব্যক্তি গছপুলি ৰোপণৰ বাবে সজাগতা বিলাইছে, চামগুৰিৰ সূৰ্যত আছে।
বিশ্বনাথৰ গ্ৰামীণ শিশু সুৰক্ষা সমিতিৰ শিশু গৃহত আশ্ৰয় গ্ৰহণ কৰি থকা পৰিচয়বিহীন তিনিটা শিশুৰ পিতৃ মাতৃ সন্ধান বিচাৰিছে শিশু সুৰক্ষা সমিতি। বয়ন শিল্পৰ দ্বাৰা নিজকে সংস্থাপিত কৰিবলৈ সক্ষম হৈছে এগৰাকী বিশেষভাৱে সক্ষম যুৱতী। আঁঠুৰে খোজকাঢ়ি সম্পন্ন কৰিছে নিজৰ সকলো কাম। বাধাৰ প্ৰেচি ভেদি জীৱন জিনিছে এগৰাকী শিশুৰ। কাজিৰঙাত পৰ্যটকৰ অন্যতম আকৰ্ষণ ধনেশ পক্ষী। বিভিন্ন প্ৰজাতিৰ পক্ষীৰ আৱাসভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অন্যতম হৈছে ধনেশ পক্ষী। নানাৰঙী ফুলৰ সমাহেৰে এতিয়া বোকাঘাটৰ ৰাজপথ দেখিবলৈ পোৱা গৈছে। প্ৰকৃতিৰ নিয়ম অনুসৰি ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হৈছে প্ৰকৃতিৰ ৰং। পুৰণি গোদাম অঞ্চলৰ অন্যতম শৈক্ষিক প্ৰতিষ্ঠান শংকৰদেৱ বিদ্যা নিকেতনত বুধবাৰৰ পৰা নতুনকৈ শুভাৰম্ভ কৰা হৈছে উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ শিক্ষাবৰ্ষ। যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত অধ্যয়নত কৰা এদল ছাত্ৰ ছাত্ৰীয়ে বিশেষ পদক্ষেপ। গ্ৰামাঞ্চলৰ চহা কৃষকসকলৰ সৈতে কৃষি বিষয়ক অধ্যয়ন কৰি অনুষ্ঠিত কৰিছে কৃষি মেলা আৰু প্ৰদৰ্শন। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।